মানসিক হাৰাশাস্তিত এবাৰ কিডনি বিক্ৰী কৰিলে ভুক্তভোগীয়ে। আমি এই মুহূৰ্তত খবৰ জনাইছো হোজকুৰা মানসিক হাৰাশাস্তিত এবাৰ কিডনি বিক্ৰী কৰিছে ভুক্তভোগীয়ে, এবাৰ কিডনি বিক্ৰী কৰিবলগীয়া হৈছে। মুহূৰ্তত আমি ফুল স্ক্ৰীনৰ জৰিয়তে খবৰ জনাবলৈ চেষ্টা কৰিম, যিহেতুকে ৰাজ্যত বৰ্তমানেও অব্যাহত আছে হোজকুৰ বিৰোধী অভিযান, ৰাজ্যত বৰ্তমানেও অব্যাহত আছে। আৰু হোজকুৰৰ খবৰ ইতিমধ্যে আমি আপোনালোকক অহৰহভাৱে জনাই আহিছো প্ৰতিটো মুহূৰ্তত। আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো কিন্তু এই ক্ষেত্ৰত অধিক তৎপৰ হোৱা পৰিলক্ষিত হৈছে। আৰু শেহতীয়াভাৱে আন এক খবৰ পোহৰলৈ আহিছে, হোজকুৰৰ মানসিক হাৰাশাস্তিত এতিয়া কিডনি বিক্ৰী কৰিবলৈ বাধ্য হৈছে ভুক্তভোগীয়ে, এতিয়া কিডনি বিক্ৰী কৰিবলৈ বাধ্য হৈছে। এই মুহূৰ্তত আমি খবৰ জনাইছো কিডনি বিক্ৰী কৰি হোজকুৰক ধন উভতালে খলিল শেখে। আমি জনাইছো খবৰ কিডনি বিক্ৰী কৰি ইতিমধ্যে হোজকুৰক ধন উভতালে এইগৰাকী খলিল শেখে। আৰু সুদত লোৱা 50,000 টকাৰ কিছু মাহৰ ভিতৰতেই হ'লগৈ 5,00,000 টকা, যাৰ বাবে কিডনি বিক্ৰী কৰিবলগীয়া হৈছে এইগৰাকী খলিল শেখে। হোজকুৰৰ হাৰাশাস্তিত এতিয়া সংকটজনক খলিল শেখৰ জীৱন, এতিয়া খলিল শেখৰ জীৱন সংকটজনক অৱস্থাত, কিয়নো নিজৰ কিডনি বিক্ৰী কৰিবলগীয়া হৈছে। অভয়পুৰীত হোজকুৰ ৱাছিৰ আহমেদৰ ভয়ংকৰ কাণ্ড বুলিয়েই ক'ব লাগিব, কিয়নো মানসিক হাৰাশাস্তিত ভুগি এইগৰাকী ভুক্তভোগীয়ে এতিয়া কিডনি বিক্ৰী কৰিবলৈ সক্ষম হৈছে। যিহেতুকে পত্নীৰ অসুস্থতাৰ বাবে ই ৰিক্সা চালক খলিল শেখে 50,000 টকা সুদলৈ লৈছিল। নিৰ্ধাৰিত তাৰিখত ধন আদায় নিদিয়াত 50,000 টকা হ'লগৈ 5,00,000 টকা পৰ্যন্ত, যাৰ বাবে মানসিক হাৰাশাস্তিত ভুগিছে এইগৰাকী খলিল শেখে। আৰু খলিল শেখে ইতিমধ্যে কিডনি বিক্ৰী কৰা বুলি জানিব পৰা গৈছে। কিডনি বিক্ৰী কৰিবলৈ অমান্তি হোৱাত খলিল শেখক মানসিক হাৰাশাস্তিও কৰিছিল ৱাছিৰ আহমেদে। আৰু এনেদৰে এতিয়া জানিব পৰা গৈছে, প্ৰথমতে বিস্ফোৰক মন্তব্য আছে আমাৰ হাতত, সেয়া আমি আপোনালোকৰ মাজত লৈ আহিছো। ঘটনাটো হৈছিল মানে মই ঘৰৰ ভইনাকো বেমাৰ থকাৰ পৰা, মানে মোৰ লগত পইচা পাতি না আছিল, তো ভইনাকে বেমাৰ থকাৰ পৰা মই একজনৰ লগত পইচা খুজিছিলোঁ, অবাইপুৰী ধন ৱাছিৰ আহমেদ ধন, তাৰ লগত পইচা খুজিছিলোঁ 50,000। তো তাই ক'ব লাগিছে গেৰাণ্ডাৰ হ'লে পইচাটো দিম, তো মোৰ ভাইটিটো গেৰাণ্ডাৰ হৈছে, গেৰাণ্ডাৰ হৈ 50,000 টকা দিছে। তো মানে বহুত দিন মানে একদিন নিদিলে তাক ফাইন দিব লাগে ডবল, তো এনেকৈ কৰি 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 সেই 50,000ত মোটামুটি 4.5 লাখমান হৈ গ'ল। তো মই দিব পৰা নাই পইচাটো, আজি দিং কালি দিং এনে করে করে সুদ তো বাড়ি আছে। তো এনে করে লাস্টত একদিন মই ঘরত বহি আছো, ঘরত বহাতে মানে ফট করে আহিল আমার তাত, আহি কয় তো বহিলো, বহার পিছত লই আহিল মক বাজারত লই আহি, আনার পিছত তার লগত মানু আছিল, আর গুগলু আছিল, বাপি আছিল, আর শহীদুল ইয়াদে আছিল। তো মক কবা লাগছে যে তোর পয়সাখিনি সব মাফ হয়ে যাব, মো কিছু পয়সা মাফ হয়ে যাব কিয় কানে, কয় তোর একটা কাম করবা লাগবে। কি কাম করবা লাগবো? তো এই কিডনি বেচবা লাগবো। মই কৈছোঁ আৰে মই কিডনি বেচালে ঘৰৰ মানুহগিলা কি কৰিব, মইতো জীৱনত আৰু কিছু কৰি খাব পাৰবা নহয়। কয় না সেইলা ব্যৱস্থা আমি কৰিম, তই এইটো কৰিলে তোৰ পইচাখিনি যিমান আছে ইয়াতে বাপি ইয়াতে যোৱা যদি পইচা পায় সব মাফ কৰি দিম তোক, তই এইটো কামটো কৰিব লাগিব। লাষ্টত মই ক'লোঁ যে ঠিক আছে, মোৰ ইয়াৰ এইটো কাম কৰিলে যদি মোৰ পইচাখিনি মাফ হৈ যায় তো মই বাচি যাম। তো এনে কৰি লাষ্টত মোক ঘৰত পঠাই দিল। মোটামুটি এসপ্তাহৰ পিছত এটা মানুহ মই চিনি নাপাম মোক আহি মাতাল যে তোক যাব লাগিব, তো যাব লাগিব দিছিল ধনৈ, ধনৈ পঠাই দিছিল যে তোক মানসিক হাৰাশাস্তিত এতিয়া কিডনি বিক্ৰী কৰিছে ভুক্তভোগীয়ে, এতিয়া কিডনি বিক্ৰী কৰিবলৈকে বাধ্য হৈছে। আমি খবৰ জনাইছোঁ আপোনালোকক, যাক লৈ কিন্তু সমগ্ৰ এতিয়া অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। কিডনি বিক্ৰী কৰি হোজকুৰক ধন উভতালে খলিল শেখে, এইগৰাকী খলিল শেখে কিডনি বিক্ৰী কৰি হোজকুৰক এতিয়া ধন উভতোৱা পৰিলক্ষিত হৈছে। কিডনি বিক্ৰী কৰি হোজকুৰক এতিয়া ধন উভতালে এইগৰাকী খলিল শেখে। সুদত লোৱা 50,000 টকা কিছু মাহৰ ভিতৰতে হ'লগৈ 5,00,000 টকা পৰ্যন্ত। আমি জনাইছো সুদত লৈছিল 50,000 টকা সুদত লৈছিল, যিহেতুকে খলিল শেখে পত্নীৰ অসুস্থতাৰ বাবে। তাৰ পাছতে কিন্তু ক'ব লাগিব কিছু মাহৰ ভিতৰতেই সেই 50,000 টকা 5,00,000 টকা পৰ্যন্ত বৃদ্ধি পাইছিল। আৰু হোজকুৰৰ হাৰাশাস্তিত এতিয়া সংকটজনক অৱস্থাত আছে খলিল শেখৰ জীৱন, এতিয়া সংকটজনক অৱস্থাত আছে। অভয়পুৰীত হোজকুৰ ৱাছিৰ আহমেদৰ ভয়ংকৰ কাণ্ড, এইগৰাকীয়ে হৈছে সেইগৰাকী ৱাছিৰ আহমেদ, যি ৱাছিৰ আহমেদে তেখেতক মানসিকভাৱে হাৰাশাস্তি দিছিল, যাৰ বাবে আচলতে
এইগৰাকী ভুক্তভোগীয়ে নিজৰ কিডনি বিক্ৰী কৰিবলৈ বাধ্য হৈছে। আমি আপোনালোকক জনাইছো, পত্নীৰ অসুস্থতাৰ বাবে ই ৰিক্সা চালক খলিল শেখে 50,000 টকা এইগৰাকী হুটখুৰৰ পৰা লৈছিল। নিৰ্ধাৰিত তাৰিখত যিহেতুকে ধন আদায় নিদিয়াত 50,000 টকা হলগৈ 5,00,000 টকা পৰ্যন্ত। আৰু কিডনি বিক্ৰী কৰিবলৈ অবান্তি হৈছিল। প্ৰথমতে খলিল শেখে কিডনি বিক্ৰী কৰিবলৈ অবান্তি হৈছিল, কিন্তু কিডনি বিক্ৰী কৰিবলৈ অবান্তি হোৱাত খলিল শেখক মানসিক হাৰাশাস্তি কৰিছিল। ৱাছিৰ আহমেদে মানসিক হাৰাশাস্তি কৰিছিল বুলিও জানিব পৰা গৈছে। আৰু উপায়ন্তৰ হৈ কলকাতাত গৈ কিডনি বিক্ৰী কৰিছিল খলিল শেখে। উপায়ন্তৰ হৈ কলকাতাত কিডনি বিক্ৰী কৰিছিল 17 ফেব্ৰুৱাৰীত হুটকোৰ ৱাছিৰ আহমেদক আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে বুলিও জানিব পৰা গৈছে। আমি আপোনালোকক খবৰ জনাইছো, এতিয়া কিডনি বিক্ৰী কৰি হুটকোৰক ধন উভতালে এইগৰাকী খলিল শেখে। পুনৰবাৰ যি বিস্ফোৰক মন্তব্য আছিল সেয়া আমি আপোনালোকৰ মাজত লৈ আহিছো। ঘটনাটো হৈছিল মানে মই ঘৰৰ ভইনাকো বেমাৰ থকাৰ পৰা মানে মোৰ লগত পইচা পাতি না আছিল, তো ভইনাকে বেমাৰ থকাৰ পৰা মই একজনৰ লগত পইচা খুজিছিলোঁ, অবাইপুৰীৰ ধন ৱাছিৰ আহমেদ ধন, তাৰ লগত পইচা খুজিছিলোঁ 50,000। তো তাই ক'ব লাগিছে গেৰাণ্ডাৰ হ'লে পইচাটো দিম, তো মোৰ ভাইটিটো গেৰাণ্ডাৰ হৈছে, গেৰাণ্ডাৰ হৈ 50,000 টকা দিছে। তো মানে বহুত দিন মানে একদিন নিদিলে তাক ফাইন দিব লাগে ডবল, তো এনেকৈ কৰি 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 সেই 50,000ত মোটামুটি 4.5 লাখমান হৈ গ'ল। তো মই দিব পৰা নাই পইচাটো, আজি দিং কালি দিং এনেকৈ কৰি কৰি সুতটো বাঢ়ি আছে। তো এনেকৈ কৰি লাষ্টত একদিন মই ঘৰত বহি আছোঁ, ঘৰত বহাতে মানে ফট কৰি আহিল আমাৰ তাত, আহি কৈ বহিলোঁ, বহাৰ পিছত লৈ আহিল মোক বজাৰত লৈ আহি। অনাৰ পিছত তাৰ লগত মানুহ আছিল আৰু, গুগলু আছিল, বাপী আছিল আৰু শহীদুল ইয়াদে আছিল। তো মোক ক'ব লাগছে যে তোৰ পইচাখিনি চব মাফ হৈ যাব। মই কৈছোঁ পইচা মাফ হৈ যাব কিয়, কাৰণে কয় তোৰ এটা কাম কৰিব লাগব। কি কাম কৰিব লাগব? তো এই কিডনি বেচিব লাগব। মই কৈছোঁ আৰে মই কিডনি বেচালে ঘৰৰ মানুহগিলা কি কৰিব, মইতো জীৱনত আৰু কিছু কৰি খাব পাৰবা নহয়। কয় না সেইলা ব্যৱস্থা আমি কৰিম, তই এইটো কৰিলে তোৰ পইচাখিনি যিমান আছে ইয়াতে বাপী ইয়াতে যোন পইচা পায় চব মাফ কৰি দিম তোক, তই সেইটো কামটো কৰিব লাগব। লাষ্টত মই ক'লোঁ যে ঠিক আছে, মোৰ ইয়াৰ এইটো কাম কৰিলে যদি মোৰ পইচাখিনি মাফ হৈ যায় তো মই বাচি যাম। তো এনে কৰি লাষ্টত মোক ঘৰত পঠাই দিল। মোটামুটি 1 সপ্তাহৰ পিছত এটা মানুহ মই চিনি নাপাম মোক আহি মাতাল যে তোক যাব লাগব, তো যাব লাগব দিছিল ধন, ধনৈ পঠাই দিছিল যে তোক যাব লাগব। তো যাব লাগব কোৱাৰ পিছত মই কৈছোঁ ঠিক আছে হ'ব, তো এনে হওক মোক লৈ গ'ল কলকাতা আৰ এন টাইগাৰ মেডিকেল, তাতে লৈ গ'ল মোক। তো লৈ যোৱাৰ পিছত তাতে এনে ৰাখি দিল মোক, বাকী আৰু এনে ষ্টেটমেণ্টগিলা তাতে ট্ৰিটমেণ্টগিলা কৰিল। মোটামুটি 5-6 মাহমান আছিলোঁ। কি কৰিছে তাতে লৈ যায়? আপোনাৰ তাতে লৈ যায় এনেই বহাই থৈছে, কিবা কিবি ট্ৰিটমেণ্ট কৰিব দিছে, এই আপোনাৰ মেডিকেল চেডিকেল কৰিব দিছে। মেডিকেল চেডিকেল কৰি মোটামুটি 5 মাহৰ পিছতে মোৰ কিডনি ট্ৰান্সফাৰ কৰিছে। কিডনিটো লৈ লৈছে আপোনাৰ? অঁ, কিডনিটো ট্ৰান্সফাৰ কৰিছে। ধনৈটো পঠিয়াই দিছিল মানুহজন? অঁ, মানুহজন পঠাইছে, কিন্তু মই মানুহজন চিনি নাপাওঁ। আপোনাৰ নাম কি? আমাৰ নাম হ'ল, মোৰ নাম হ'ল খলিল শেখ। মোটামুটি এইটো বেছিদিনৰ কথা নহয়, মই কিডনি ট্ৰান্সফাৰ হ'ল আপোনাৰ নৱেম্বৰ মাহত, ছেপ্টেম্বৰ মাহত। আপোনাৰ ঘৰ? মোৰ ঘৰ হ'ল আপোনাৰ অবাইপুৰী, মই ভাড়া ঘৰত থাকোঁ টেঙামাৰি। কি নাম ক'লে আপোনাৰ? খলিল শেখ। খলিল শেখ, সুদৰ ধাৰ আছিল মোটামুটি আপোনাৰ বহুতেই আছিল, এনে 50,000ৰ পৰা মোটামুটি 4.5 লাখমান হৈছে। চক্ৰবৃদ্ধি হ'ল? চক্ৰবৃদ্ধি লৈছে। আৰু আপুনি 50,000 টকা লৈছিল নহয়? অঁ, 50,000 টকা লৈছে। 50,000 4.5 লাখ, 4.5 লাখ মানুহ হৈছে। আপুনি কি কাম কৰে? মই একো নকৰোঁ, মই মানে এনেই টট' গাড়ী চলাই আছিলোঁ, ই ৰিক্সা। আজি আপুনি অভাৱত কিয় আহিছে আৰক্ষীৰ পিছত? আৰক্ষীৰ পিছত আহিছিলোঁ যে আজি মোক মানে সহায় কৰক, কিয় কাৰণে আজি মই নিউজখনত দেখা পাইছিলোঁ, নিউজখন দেখা পাই ক'লোঁ যে আমাৰ অবাইপুৰী আৰক্ষীৰ ওচৰত গ'লে আমি সহায় পাম, ন্যায় পাম। তো ইয়াৰ পিছত বজৰংগী পুলিচে এৰেষ্ট কৰিছে গম পায় ন? এইটো দেখা পাইছোঁ মই নিউজত।